বাউখিটো মানে খহি যোৱা সম্ভাৱনা থাকে। পদুম ফুলৰ নিচিনাকৈ টিকলি দুটা দি দিছোঁ, দেখিছে? এয়া চাওক, এইটো প্ৰতিটো কাপোৰৰ পিচটোৰ লগতে আহিছিলে, কিন্তু মই ইয়াত লগাই দিলোঁ। তাৰপিছত এনেকৈ কাষ্টমাৰে দিছে আৰু ডিজাইনটো তেখেত। নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? আজি আকৌ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ নতুন এটি ভিডিঅ'। আশা কৰিছোঁ চাই ভাল পাব আৰু শেষলৈকে চাব দেই। আজি বতৰ আমাৰ এইফালে যে বহুতেই গৰম, ৰ'দো একদম পূৰা চোকা, দেখিছে আৰু গোটেই চেহেৰা ঘামি জমি অৱস্থা নাইকিয়া হৈ গৈছোঁ। এইফালে চাওক, প্ৰায় এতিয়া 3টামান বাজিছে, ৰ'দটো পূৰা চোকা। আজি বিশেষ এটি বস্তু দেখাবৰ বাবে আপোনালোকৰ মাজলৈ আকৌ আহিলোঁ। নতুনকৈ ব্লাউজ এটি চিলালোঁ, তাকোতো দেখুৱাওঁ, তাৰপাছত নতুনকৈ বিজনেছ আৰম্ভ কৰোঁ, সেয়া বোলো আপোনালোকক জনাই দিওঁ। কি কিনো আনিলোঁ তাকো বোলো ভিডিঅ'ৰ যোগেদি জনাই দিওঁ। তাৰপিছত এইফালে চাওক, যো আগটো ভিডিঅ'ত এটা ব্লাউজ দেখুৱাইছিলোঁ, ডিজাইন কেনেধৰণৰ চিলালোঁ এইটো দেখুৱাইছিলোঁ, এইটো হৈ গ'ল। তাৰপিছত আজি কি কি কৰিলোঁ সেয়া আৰু দেখুৱাওঁ। আজি দিনটো ব্লাউজ চিলালোঁ, ভাত শাক বনোৱা ওপৰঞ্চি এইটো চিলালোঁ। এয়া পিঠিটো এয়া ডিপ ইউ, তাৰপিছত এয়া এনেকৈ লেছ দি দিছোঁ। ডিপ ইউ মানে বেছি ডিপ ইউ পিঠিটো যদি দি দিয়া, বাৰে বাৰে এই বাউসীটো মানে খহি যোৱা সম্ভাৱনা থাকে, সেইবাবে এই লেছকেইডাল দি দিয়া হৈছে। আৰু ধুনীয়াকৈ দুপাহি এয়া দেখিছে পদুম ফুলৰ নিচিনাকৈ টিকলু দুটা দি দিছোঁ, দেখিছে? এয়া চাওক, হাতখন এয়া এনেকৈ দি দিছোঁ। এইটো প্ৰতিটো কাপোৰৰ পিচটোৰ লগতে আহিছিলে, কিন্তু মই ইয়াত লগাই দিলোঁ। তাৰপিছত এনেকৈ কাষ্টমাৰে দিছে আৰু ডিজাইনটো তেখেতে লগাই দিবলৈ, এয়া এনেধৰণে লগাই দিলোঁ। তাৰপিছত আগফালে একে আৰু ব্ৰাকাত হাতখন এয়া এনেধৰণৰ, দেখিছে? ভাল লাগিছে নাই বাৰু ৰাইজসকল? যদিহে ভাল লাগিছে কমেণ্ট এটি কৰি জনাব দেই। তাৰপিছত সেইদিনা তিনিচুকীয়া গৈছিলোঁ নিজলৈ বুলি কটনৰ কাপোৰ এযোৰ আনোতে আকৌ কেইবাযোৰো আনি পালোঁ নহয়। তাৰপিছত ভাবিছোঁ বিক্ৰী কৰি দিম। হাতকটা ব্লাউজো প্ৰয়োজন হৈ আছিলে, এই হাতকটা ব্লাউজ লৈ আহিলোঁ, দেখিছে? একদম কাপোৰটো ছফ্ট, এয়া দেখিছে মিহি, চাইজ কেনেকুৱা লাগে। তাৰপিছত এয়া হৈছে কাপোৰ, আপোনালোকে কেনেকুৱা ধুনীয়া কাপোৰ, এয়া চাওক, এয়া দেখি গম পাইছে আৰু কটনৰ কাপোৰ। এয়া এযোৰ চাওক, এয়া চাওক, এয়া এয়া, তাৰপিছত এযোৰ এযোৰ, সেয়া আৰু। আগৰ ভিডিঅ'টি দেখুৱাইছিলোঁ তিনিচুকীয়াৰ পৰা অনা মিটাৰ কাপোৰ মানে ডিজাইন দি বনাম বুলি বনাইছোঁ আৰু, অলপ চলপ সম্পূৰ্ণ হ'লে আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ। লগতে সেয়া আৰু কাপোৰ এযোৰ দুযোৰ বোলো, গৃহিণী মানুহ, ঘৰতে থাকি থাকি কি কৰোঁ, বিজনেছে কৰোঁ বুলি ভাবিছোঁ। সৰু সুৰা কয় আৰু দেই, আপোনালোকৰ আশীৰ্বাদত কি হয় নাজানো আৰু, সেই থুলমূলকৈ কি পাওঁ কি নেপাওঁ, 100 টকা 150 টকা লাভ পালেও হ'ব। সেয়েহে মানে যিহে নেকি মোৰ ওচৰত কাষ্টমাৰ আহিয়ে থাকে, থ্ৰেডিঙৰ কাষ্টমাৰ, চুলি কটা কাষ্টমাৰ, তাৰপিছত কাপোৰ চিলোৱা কাষ্টমাৰ, তেখেতলোকে যদি বিচাৰে পাব। তাৰপিছত কেনেকুৱা পালে জনাব, কাপোৰকেইযোৰ ধুনীয়া নে বেয়া নে। এতিয়া সেই ওলাইছোঁ, আমাৰ আত্মসহায় নহয় সঞ্চয় গোটৰ মিটিং আছে, সেই মিটিংলৈ বুলি ওলাইছোঁ, গৈ থাকোঁ। সেয়া আৰু লগতে বোলো ভিডিঅ'টো আৰম্ভ কৰি দিওঁ, তেনেহ'লে ভিডিঅ'টো আগলৈ চাই থাকক, কেনেকুৱা পাই জনাব দেই। টিকা পতা ৰ'দ দি মুখত লৈ ওলালোঁ আৰু দেই ৰাইজসকল, গোটতে জীৱন যাব নেকি আমাৰ? গোটতকৈ সোমাই থাকিলেও কি হয় মানে, কি বৰ অকলশৰীয়া অকলশৰীয়া যেন লাগে, বিজিও হৈ থাকিলে ভাল লাগে। আজি আমাৰ মতিদাই কি দিছে চাওক, এইবিলাক ভাতকেৰেলা দেখিছে, এইবিলাক ভাতকেৰেলা একদম তলতে বগাই আছিলে, ক'ৰ পৰা জানো এইখিনি জেং আনি দিলে। আজি কি ক'ম আৰু, আজি এফেৰা কাম কৰিলে দেই মানুহজনে, দেখিছে? এইবাৰ চব ভাতকেৰেলা লতা তলতে বগাইছিলে আৰু। তাৰপিছত আৰু এতিয়া গৈ থাকোঁ, জপনা খুলি লওঁ, বন্ধ কৰি লওঁ। গুড মৰ্ণিং বন্ধু বান্ধৱীসকল, যোৱাকালি ভিডিঅ' সিমানেই আছিলে। সঞ্চয় গোটৰ পৰা আহি আৰু সেই প্ৰায় গধূলিয়ে হ'ল আৰু দোকান চোকান কৰি আহিলোঁ। আহি আৰু কিটো আৰু গুণগুণক কিতাপ পঢ়ালোঁ, সিজাই পকাই খাই বৈ শুই থাকিলোঁ। ৰাতিপুৱা আকৌ আজি ৰাতিপুৱা উঠিলোঁ, উঠি মেলি গুণগুণক সেই স্কুল টিফিন চিফিন বান্ধি পঠিয়ালোঁ, দেউতাকো খুব পঠিয়ালোঁ। তাৰপিছত মানে কি, এতিয়া আৰু গোটেইখিনি কাম বন কৰি ধুনীয়াকৈ চাহ একাপ বাকি ল'লোঁ। এয়া চাওক, এয়া হৈছে ফ্ৰাই মানে এইটো মগু, তাৰপিছত এয়া লাল চাহ গুড় এটুকুৰা লৈ লৈছোঁ ধুনীয়াকৈ। সেয়েহে খাই খাই বোলো আপোনালোকৰ লগত কদুই এষাৰ কথা পাতোঁ আৰু শ্বেয়াৰো কৰোঁ ভিডিঅ'টোৰ যোগেদি কি কিনো কৰি আছোঁ মই। তাৰপিছত সেয়া আৰু, ইমান গৰম আছিলে এইকেইদিন, 3-4 দিন হয় নাই কওকচোন, একদম কেনেকুৱা আহে। চুলিকেইডালো ধুই ল'লোঁ, ধুই প্ৰায় এতিয়া 10টা বাজিবৰে হ'ল মানে, গুড মৰ্ণিং হৈ থকা নাই, মাতবিলাকো কিবাকিবি ওলাইছেগৈ আৰু খৰধৰকৈ কওঁতে। চিপচিপিয়া বৰষুণ দিছে আজি আমাৰ এইফালে, বতৰটো ঠাণ্ডা একদম, বহুতেই ভাল লাগিছে মানে, অকণমান দেখুৱাইছোঁ দেই ৰবৰ বাহিৰৰ ফালে। এয়া চাওক, এনেকৈতো পৰিৱেশটোত গম পাইছে কিমান ধুনীয়া, একদম ঠাণ্ডা ঠাণ্ডা লাগিছে। ৰাস্তাটো চাওক, এয়া তিতি আছে, চিপচিপিয়া বৰষুণ এতিয়া অলপ এৰিছে আৰু ভাল লাগিছে, বহুতেই ভাল লাগিছে বতৰটো ঠাণ্ডা কৰা দেখি। যিহে নেকি এইকেইদিন যি ভাদৰমহীয়া দৰে গৰম কৰিছিলে জেঠ মাহতে, সেয়েহে জেঠমহীয়া ৰ'দটোতো এনেও পোহৰ হয়ে।
তার পিছত যোৱাকালি আমাৰ নেনাই সাবুন বনালে তাকে বুলু সাবুন খবলু আপোনাক দেখাও কেনেকুৱা ধৰণৰ হৈছে সাবুন বনোৱা ভিডিঅটো এটোৰ চেনেলতে দিয়া আছে শর্ট ভিডিঅট সাবগৈ গৈ দে এখনি কৈ মই সাবুন দখ বনালো তার পিছত এতিয়া দেখাও এইয়া সব এইয়া দেখিছে এডখৰ গল বাথৰুমত ইউজ হল গৈ আৰু দে হেডখৰে এতিয়া মুখ হাত ধুই মেলি একদম গোটেইখিনি ঘৰৰ কাম আজৰি কৰি মেলি ভিডিঅটো হে আৰম্ভ কৰিছোঁ আৰু হেহে তাৰপিছত এইডখৰ কাহিনীটো কৈছোঁ এয়া দেখিছে ফ্ৰিজৰ ভিতৰত আছিলে এয়া সেইকাৰণে টিটি আছে দেখিছে এই টিটি আছে উলিয়াই আনিলোঁ যে সেয়া তেনেকৈ জেগা জেগা হৈ আছে তাৰপিছত আৰু দিনটো বিশেষ কিবা কাম থাকিলে বাৰু দেখুৱাম আপোনালোকক দেখুৱাকৈতো থকা থাকিব নোৱাৰোঁ দেখুৱাই থাকিম ভিডিঅ'টো সেই আগলৈ গৈ চাই থাকক এতিয়া ধুনীয়াকৈ বতৰৰ সেই ঠাণ্ডা ঠাণ্ডা আমেজ লৈ চাহকাপ খাই লওঁ তেনেহ'লে সন্ধিয়া লাগিল বন্ধু বান্ধৱীসকল সেয়া আৰু দিনটো খাই বৈ চিনেমা টিনেমা চাই কাপোৰ চাপোৰ চিলাই পাৰ কৰিলোঁ আৰু দেই এতিয়া ওলাইছোঁ ভালৈ পাইছিলোঁ মানুহজন নাই ঘৰত সেয়েহে মই যাবলগীয়া হৈছে মইনাকাই টুকটুকি লৈ আহি আছে টুকটুকিতে যাম বুলি ৰৈ আছোঁ পিছত এইয়া দেখিছে এই আগৰ ভিডিঅ' এটি দেখাইছিলোঁ এই টিউব লাইটটো বেয়া হৈছিলে সেয়া আৰু বেয়া হোৱা টিউব লাইটটো হেনো ৰিটাৰ্ণ ল'ব তাৰপৰা এইটো নতুন আনিলোঁ আৰু তাৰপিছত এইটো বেয়া হৈছে বুলি ভাবিছিলোঁ এইটো বেয়া নাই হোৱা এইটো হেনো ঘূৰাই ল'ব সেয়েহে এতিয়া ঘূৰাই দিওঁগৈ এইটো আৰু এইটো দি দিবলৈ ৰিটাৰ্ণ ল'ব সেয়েহে এইকেইটা মানে ঘূৰাই দিবলৈ ওলাইছোঁ আৰু লগে লগে নিদিলে আকৌ কথাটো বেয়া হৈ যায় ন সেয়েহে তাৰপিছত দিনটো আজি এইটো ব্লাউজ চিলালোঁ এয়া চাওক হাতেয়া ধুনীয়াকৈ পাৰপিন দি দিলোঁ এয়া দেখিছে তাৰপিছত একে ব্ৰা কাট তাৰপিছত ইউ এয়া ডিপ ইউ দি দিছোঁ ইয়াত দৌৰি দিব আছে দৌৰি দুডাল দি দিব লাগিব যিহে নেকি পূৰা ডিপ ইউ হয় তাৰপিছত দুটা লটকণ দি দিব লাগিব আৰু ধুনীয়াকৈ সেয়া আৰু লটকণ আৰু দৌৰি নেক্সট ভিডিঅ'তহে আপোনালোকক দেখুৱাম দেই আজি এইটো ভিডিঅ'ত নেদেখুৱাওঁ আৰু তাৰপিছত এইফালে সন্ধিয়া লাগিল এইফালে চক সন্ধিয়া লাগিল মইনাকাহে অহা নাই আৰু ৰখি আছোঁ আহি পাবহি লাগে ফোন কৰিলে দুলীয়াজনৰ পৰা ওলাইছোঁ বুলি কৈছিলে আৰু তাৰপিছত দৌৰি আৰু লটকণটো নেক্সট ভিডিঅ'তহে দেখাম দেই আজি নেদেখুৱাওঁ আৰু আজি ৰাতি বনাম নেক্সট কালি পৰা কালি যি যিটো ভিডিঅ' বনাওঁ অহাকালি সেইটো ভিডিঅ'তে দেখুৱাম আৰু তাৰপিছত আজি ভিডিঅ'টো ইমানে চাই কেনেকুৱা পালে কমেণ্ট এটি কৰি জনাব আৰু নতুনকৈ চোৱাসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ছাবস্ক্ৰাইব কৰিলে মানে কি হয় আগবাঢ়ি যোৱাত সহায় হয় আৰু আগতীয়াকৈ আপুনি ভিডিঅ'টোও পাব নটিফিকেশ্যন সেয়েহে নতুন এটা ভিডিঅ' লগ পোৱাৰ আশাৰে বাই বাই